নমস্কাৰ, এপিএছচি আড্ডালৈ স্বাগতম জনাইছোঁ। মই নাছৰিন বেগম। আজি এই খণ্ডটিত আমি ভূঞাসকলৰ বিষয়ে কিছু কথা আলোচনা কৰিম। কিবা ভুল কৰ্তি লৈ গ'লে আঙুলিয়াই দিয়ে যেন। ভূঞা শব্দৰ অৰ্থ হ'ল ভূমি বা মাটিৰ মালিক। ফাৰ্চী ভাষাৰ জমিদাৰ আৰু সংস্কৃত ভাষাৰ ভূমিক, এই দুয়োটা শব্দ ভূঞা শব্দৰ সমাৰ্থক। বৃহৎ এলেকাৰ মাটিৰ মালিক হৈ শক্তিশালী হৈ উঠা যিকোনো মানুহ ভূঞা হ'ব পাৰিছিল। অৰ্থাৎ ই এটা শ্ৰেণীহে আছিল, জাতি নাছিল। ভূঞাসকল কেৱল উচ্চমানৰ সামাজিক স্থানৰ লোকে নাছিল, সামৰিকভাৱেও শক্তিশালী মাটিৰ মালিক আছিল। গতিকে উচ্চ নিম্ন সকলো জাতি, আনকি ইছলাম ধৰ্মাৱলী লোকসকলো ভূঞা হোৱা দেখা গৈছিল। বংগদেশত ইছলাম ধৰ্মাৱলী বহুতো ভূঞা আছিল। অসমৰ ভূঞাসকল সাধাৰণতে কায়স্থ, দৈৱজ্ঞ আৰু ব্ৰাহ্মণ ভূঞা। মধ্যযুগত ব্ৰহ্মপুত্ৰৰ উত্তৰপাৰে বৰনদী আৰু দিক্ৰাই মাজৰ অঞ্চল, দক্ষিণপাৰে কপিলী উপত্যকা আৰু কামৰূপৰ এটা অংশত এওঁলোকে প্ৰভাৱ বিস্তাৰ কৰি আছিল। সন্ধ্যাৰ ৰজাৰ ৰাজত্বৰ শেষৰ ফালে তেওঁলোকে পশ্চিম দিশে নিজৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ আৰম্ভ কৰে আৰু তেতিয়াৰ পৰাই এই ভূঞাসকলে কমতা ৰাজ্যৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ ভূমিকা ল'বলৈ আৰম্ভ কৰিলে। আনকি অৰিমত্ত আৰু নীলধ্বজৰ দৰে শক্তিশালী ৰজাও এওঁলোকৰ মাজৰ পৰাই হৈছিল। বংগত পালসকলৰ পতন আৰম্ভ হোৱাৰ পাছতে হেনসকলৰ অধীনত ভূঞাসকলৰ ৰাজনৈতিক প্ৰতিপত্তি আৰম্ভ কৰিছিল। বংগৰ ভূঞাসকল বাৰেন্দ্ৰ, ব্ৰাহ্মণ, কায়স্থ আৰু মুছলমানসকলেৰে গঠিত হৈছিল। বংগত আফগান আৰু মোগলৰ ৰাজত্ব প্ৰতিষ্ঠাৰ মাজৰ সময়খিনিতে ভূঞাসকল শক্তিশালী হৈ উঠিছিল। আকবৰনামা আৰু আইন ই আকবৰী তেওঁলোকৰ বিষয়ে উল্লেখ পোৱা যায়। অসম আৰু বংগ উভয়তে ভূঞাসকলৰ মাজত বাৰ ভূঞাৰ প্ৰচলন দেখা পোৱা গৈছিল। অসমৰ ভূঞাসকলৰ আতিগুৰি সম্পৰ্কে দুটা মত প্ৰচলিত আছে। পশ্চিম অসমত প্ৰচলিত এক মত অনুসৰি খ্ৰীষ্টপূৰ্ব চতুৰ্দশ শতিকাৰ প্ৰথম ভাগত গৌৰেশ্বৰৰ ধৰ্মনাৰায়ণ আৰু কমতেশ্বৰৰ দুৰ্লভ নাৰায়ণ, এই দুজনৰ মাজত হোৱা শান্তি চুক্তি অনুসৰি ভূঞাসকল গৌৰদেশৰ পৰা অসমলৈ আহিছিল। তেওঁলোকৰ মূল ভূমি আছিল কৌনজ। কৌনজত তুৰ্কী আফগানসকলৰ অধিকাৰ কৰাৰ পাছত তেওঁলোকে গৌৰলৈ আৰু তাৰ পাছত কমতা ৰাজ্যলৈ আহিছিল। কমতাৰাজ দুৰ্লভ নাৰায়ণে তেওঁলোকক হাজোৰ পূব আৰু বৰনদীৰ দক্ষিণে লেঙেৰা মাগুৰি নামৰ ঠাইত থাকিবলৈ ঠাই দিছিল। এই অঞ্চল লেঙাইগাঁও, মাগুৰি, ভূমাৰবাৰী বা ভূঞাবাৰী আৰু ডিমৌ গাঁওবোৰ বোধহয় ভূঞাসকলে খিতাপি লোৱাৰ অঞ্চল আছিল। বৈষ্ণৱ সাহিত্য মতে এই ভূঞাসকলে তেওঁলোকৰ পা পৰিয়াল, বন্ধুবৰ্গ আৰু ঘৰুৱা পুৰোহিতসকলক আনিবৰ কাৰণে পুনৰ গৌৰলৈ গৈছিল। এনেদৰে প্ৰথমতে যোৱা সাতঘৰ কায়স্থ ভূঞাৰ লগত পিছত আৰু পাঁচঘৰ কায়স্থ ভূঞা লগ লাগি ইয়ালৈ ঘূৰি আহিছিল। এইদৰে সাতঘৰ আৰু পাঁচঘৰ মিলি মুঠতে বাৰঘৰ কায়স্থ ভূঞা পৰিয়াল একত্ৰিত হৈছিল। এই বাৰটা পৰিয়ালকে মুঠতে বাৰ ভূঞা বুলি কোৱা হয়। ভুটীয়াসকলে কৰা উৎপাতৰ কাৰণে এই ভূঞাসকলে লেঙেৰা মাগুৰিত বেছিদিন থাকিব পৰা নাছিল। দুৰ্লভ নাৰায়ণে তেওঁলোকক নগাঁৱৰ বৰদুৱাৰ অঞ্চলত মাটি আৰু দাস দাসীৰ সৈতে পুনৰ স্থাপন কৰিছিল। আনহাতে ভূঞাসকলৰ আতিগুৰি সম্বন্ধে থকা আন এটা মত অনুসৰি তেওঁলোকক থলুৱা লোক বুলি কোৱা হৈছে। তেওঁলোকে অৰিমত্তৰ মন্ত্ৰী সমুদ্ৰৰ বংশধৰ বুলি দাবী কৰে। ইয়াত কোৱা হৈছে যে সমুদ্ৰৰ নাতিনী লক্ষীৰ সূৰ্যদেৱতাৰ ফালৰ পৰা দুজন যজা পুত্ৰ আছিল। এজনৰ নাম আছিল শান্তনু আৰু আনজনৰ নাম আছিল সামন্ত। শান্তনু বৈষ্ণৱ আৰু সামন্ত শাক্তৰ উপাসক আছিল। তেওঁলোক দুয়োজনৰে বাৰজনকৈ পুত্ৰ সন্তান আছিল। শান্তনুৰ পুত্ৰকেইজন আছিল লহকৰ, কাব্যসী, পম, ৰায়, হলাল, হুক, টেতন, ধজা, উজিৰ, হাৰুল, ৰমাই আৰু হোমাই। আনহাতে সামন্তৰ পুত্ৰসকল আছিল কনজবৰ, ৰঘু, মুকুণ্ড, কদম্ব, সুৰথ,
সুন্দৰ, সুষম, গৌৰ, ৰত্ন, মহাৰথ, লেপ আৰু কেপ। শান্তনুৰ পুত্ৰসকলক বৰ বাৰভূঞা আৰু সামন্তৰ পুত্ৰসকলক সৰু বাৰভূঞা বুলি নামাকৰণ কৰা হৈছিল। শান্তনু আৰু সামন্তৰ মাক লক্ষীৰ 85 বছৰ বয়সত মৃত্যু হয়। মৃত্যুৰ পাছত দুয়ো ভাতৃৰ মাজত কাজিয়াৰ সূত্ৰপাত হয়। কাজিয়া কৰি শান্তনু নগাঁও অঞ্চললৈ গুচি যায় আৰু তাতে শাসন কৰিব ধৰিলে। শান্তনুৱে পূৰ্বৰ ঠাইতে থাকি মাকৰ নাম অনুসৰি ঠাইখনৰ নাম দিলে লক্ষীপুৰ বা লখিমপুৰ। এই লক্ষীপুৰে বৰ্তমান উজনি অসমৰ উত্তৰ লখিমপুৰ। ভূঞাসকলৰ আতিগুৰি সম্পৰ্কে থকা দুয়োটা মতেই কিন্তু গ্ৰহণযোগ্য নহয়। প্ৰথম মতটো আংশিকভাৱে ঐতিহাসিক তথ্য আছে যদিও কেৱল কায়স্থসকলৰ পৰাই যে ভূঞাসকলৰ সৃষ্টি এই কথা শুদ্ধ নহয়, কাৰণ ভূঞাসকলৰ আতিগুৰিত উল্লেখিত ঘটনা বহুত পুৰণি। কমতাৰাজ্য দুৰ্লভ নাৰায়ণৰ ৰাজত্বকালৰ আগতেই ভূঞাসকলৰ অস্তিত্ব সম্পৰ্কে ঐতিহাসিকসকলে তথ্য পাইছে। তদুপৰি ইতিমধ্যে উল্লেখ কৰি অহা হৈছে যে স্বয়ং দুৰ্লভ নাৰায়ণে তেওঁৰ ক্ষমতাত অধীনিষ্ঠ হৈ থাকিবলৈ স্থানীয় ভূঞাসকলৰ সহায় লৈছিল। দ্বিতীয় মতটো গ্ৰহণযোগ্য নহয়, কাৰণ ইয়াৰ কোনো ঐতিহাসিক সত্যতা নাই। ই সম্পূৰ্ণ কিংবদন্তিমূলক ভিত্তি। তদুপৰি শংকৰদেৱৰ বংশৰ লগত সম্পৰ্ক প্ৰতিষ্ঠা কৰিবলৈ সৃষ্টি কৰা ই এক প্ৰকাৰৰ সাধুকথা বুলিহে বুৰঞ্জীবিদসকলে কয়। ভূঞাসকলৰ সৰ্বসাধাৰণ আৰু কৃষকসকলৰ লগত ওচৰ সম্পৰ্ক থকাৰ বাবে তেওঁলোকে দুৰ্বল ৰজাসকলৰ সময়ত নিজকে স্বাধীন শাসক হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল, কাৰণ এই সৰ্বসাধাৰণ আৰু কৃষক শ্ৰেণীয়ে শাসকৰ ভাগ্য নিয়ন্ত্ৰণত গুৰুত্বপূৰ্ণ ভূমিকা লয়। এইদৰে নিজকে প্ৰতিষ্ঠা কৰা বহুতো ভূঞাই চুতৰজা, গুমঠ, ক্ষত্ৰিয়, সমাজপতি আদি উপাধি গ্ৰহণ কৰিছিল। আহোম শাসনৰ শক্তিশালী প্ৰভাৱ প্ৰতিষ্ঠা নোহোৱালৈকে তেওঁলোকে স্বাধীনভাৱেই ৰাজ্য চলাইছিল বুলি ক'ব পাৰি। তেওঁলোকৰ নিজৰ বিচাৰালয় পৰ্যন্ত আছিল। এইবোৰক কাৰখানা বুলি কোৱা হৈছিল। খ্ৰীষ্টাব্দৰ ষষ্ঠদশ শতিকাত অসমত নৱবৈষ্ণৱ আন্দোলনৰ গুৰি ধৰোঁতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ উপৰি পুৰুষ অসমলৈ প্ৰব্ৰজন কৰা ভূঞা পৰিয়ালকেইটাৰ অন্যতম আছিল। বৈষ্ণৱ সাহিত্যত মহাপুৰুষগৰাকীৰ উপৰি পুৰুষৰ বিষয়ে সবিশেষ বৰ্ণনা পোৱা যায়। এই উৎস অনুসৰি দুৰ্লভ নাৰায়ণে গন্ধৰ্ভ ৰায় নামৰ এজন কায়স্থক ভূটানৰ সীমান্ত চোৱা চিতা কৰিবৰ বাবে নিযুক্তি দিছিল। তেওঁ মুখ্য কাৰ্যালয় আছিল বাউসী নামৰ ঠাইত, সেয়ে তেওঁক বাউসী ৰজাও বোলা হৈছিল। লেঙেৰা মাগুৰিলৈকে তেওঁৰ কৃতিত্ব চলিছিল। সীমান্তত থকা ভুটীয়াসকলে ভূঞাসকলক আক্ৰমণ কৰি বহুতো লোকক হত্যা কৰে আৰু বহুতো লোকক বন্দী কৰিও লৈ গৈছিল। এই বন্দীসকলৰ ভিতৰত চণ্ডীবৰৰ এজন পুত্ৰও আছিল। গন্ধৰ্ভ ৰায়ে ভুটীয়াসকলৰ আক্ৰমণ প্ৰতিহত কৰিব নোৱাৰি বাউসী এৰি পলাই যায়। উপায় নাপায় চণ্ডীবৰে ভুটীয়াসকলৰ লগত বুজাবুজি কৰি বন্দীসকলক উদ্ধাৰ কৰি আনে। এই ঘটনাৰ পাছতে চণ্ডীবৰৰ জনপ্ৰিয়তা যথেষ্ট বৃদ্ধি পালে। বানপানীৰ পৰা ৰক্ষা পাব পৰাকৈ এটা ওখ গড় তেওঁ নিৰ্মাণ কৰিছিল আৰু এই কাৰ্যৰ দ্বাৰা জনসাধাৰণৰ মাজত তেওঁ আস্থাৰ পাত্ৰ হৈ উঠিছিল। গতিকে এতিয়াৰ পৰা চণ্ডীবৰ নতুন নেতাৰূপে পৰিণত হৈছিল। কিন্তু ইতিমধ্যে দুৰ্লভ নাৰায়ণে এই ভূঞা পৰিয়ালকেইটাক নগাঁও অঞ্চললৈ স্থানান্তৰিত কৰিলে। গতিকে নতুন ঠাইত থিতাপি লগাৰ কেইবছৰমানৰ পাছতে চণ্ডীবৰে দুৰ্লভ নাৰায়ণক কৰ যোগান ধৰা বন্ধ কৰি দিলে আৰু ৰজাৰ কৰ সংগ্ৰহকাৰী বিষয়াজনকো বন্দী কৰিলে। কমতাৰাজ্যৰ বিৰোধিতা কৰা চণ্ডীবৰক বন্দী কৰা হ'ল। অৱশ্যে তেওঁ 6 মাহমানৰ পিছতেই মুক্তি পালে। চণ্ডীবৰৰ দ্বিতীয় পুত্ৰ আছিল গদাধৰ। তেওঁ এজন শক্তিশালী যোদ্ধা আছিল। তেওঁ চুতীয়া আৰু খামতিসকলৰ বিৰুদ্ধে সামৰিক অভিযান চলাইছিল। গদাধৰে নিজকে স্বাধীন ৰজা হিচাপে প্ৰতিষ্ঠা কৰে
আৰু গদাধৰ পুত্ৰ নাৰায়ণো এজন শক্তিশালী শাসনকৰ্তা আছিল। তেওঁ গুমঠ উপাধি লৈছিল। ভূঞাসকলৰ মাজৰ পৰাই কমতা ৰাজ্যৰ ৰজা হোৱা অৰিমত্ত আৰু নীলধ্বজ দুজন প্ৰভাৱশালী ব্যক্তি আছিল। ৰিয়াজ উচ চালাতিনত মলকোঁৱৰ, ৰূপনাৰায়ণ, গছলক্ষণ, লক্ষীনাৰায়ণ আদি কেইজনমান শক্তিশালী ৰজাৰ নাম পোৱা যায়। তদুপৰি বাৰভূঞাৰ বংশাৱলীত তুৰ্কীসকলৰ অভিযানৰ বিৰুদ্ধে যুঁজ দিয়া ভূঞাসকলৰ এখন দীঘল তালিকা পোৱা যায়। হুছেইন শ্বাহে কমতা ৰাজ্য দখল কৰাৰ পাছত তাত শাসন কৰিবলৈ দিয়া শাসনকৰ্তা ডানিয়েলক হত্যা কৰি কমতা ৰাজ্যত চুলতানী শাসন উফৰোৱা মূলতে আছিল এই ভূঞাসকল। কমতা ৰাজ্যত কোচসকলৰ উত্থানৰ লগে লগে ভূঞাসকলৰ শক্তি কিছু পৰিমাণে ম্লান পৰি আহে। কোচ ৰজা বিশ্বসিংহই তেওঁ সুসংগঠিত সৈন্যৰে এজনৰ পাছত এজনকৈ ভূঞাসকলক পৰাভূত কৰি নিজৰ অধীনলৈ আনে। এই সময়ছোৱাত প্ৰতাপ নাৰায়ণ নামৰ ভূঞা এজনৰ ভতিজাক গাভৰু খানৰ লগত গৌৰ দেশলৈ পলাই যোৱা কথা উৎসসমূহত পোৱা যায়। কোচ সেনাপতি চিলাৰায় গৌৰত বন্দী হৈ থকা প্ৰতাপ ৰায়ৰ লগত চিলাৰায় গঢ়ি উঠা বন্ধুত্বৰ সূত্ৰে দুই ভূঞা নেতাক কোচ ৰাজ্যলৈ ঘূৰাই আনি 13টা কায়স্থ পৰিয়ালৰ সৈতে মানস নদীৰ পূব পাৰত বৰনগৰত মাটি ভেটিৰে থিতাপি লগায়। কোচ ৰজা নৰনাৰায়ণ আৰু চিলাৰায় দুয়োজনে প্ৰতাপ ৰায়ৰ পৰিয়ালৰ লগত বৈবাহিক সম্বন্ধ গঢ়ি তোলে আৰু ইয়াৰ পৰা দেখা যায় যে কোচসকলৰ দিনত পশ্চিম অসমত ভূঞাসকলৰ ৰাজনৈতিক অধিপতি সম্পূৰ্ণৰূপে অস্তিত্ব হেৰুৱাই পেলায়। ভূঞা আৰু আহোম ৰজাসকলৰ মাজত হোৱা সংঘাতৰ বিষয়ে বুৰঞ্জী পুথিসমূহত উল্লেখ পোৱা যায়। আহোম ৰজা চুহুংমুং বা দিহিঙীয়া ৰজাই ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে শাসন কৰা উটাই আৰু টেমাই নামৰ দুজন ভূঞা নেতাক দমন কৰিছিল। মধ্য অসমৰ কিছুমান ভূঞা পৰিয়ালক আহোমৰ ৰজাই উত্তৰ পাৰে থিতাপি লগাইছিল। আহোমৰ ৰাজত্বৰ শেষৰ ফালে দক্ষিণ পাৰত কপিলী উপত্যকা অঞ্চলত ভূঞাসকলে আহোম ৰজাৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল। চুহুংমুঙৰ পুত্ৰ চুকলেঙে এই বিদ্ৰোহ দমন কৰিছিল। মুঠতে প্ৰতাপসিংহৰ দিনত পূব অসমৰ প্ৰায় সকলো ভূঞাক দমন কৰি সেই অঞ্চলত আহোমৰ শাসন ব্যৱস্থা প্ৰতিষ্ঠা কৰা হৈছিল। ভূঞাসকলক আহোম ৰজাই দমন কৰিবলৈ যাওঁতে কিছু পৰিমাণে তোষণমূলক নীতিও অৱলম্বন কৰিছিল। অৰ্থাৎ তেওঁলোকৰ পৰা ভৱিষ্যতে যাতে বিদ্ৰোহ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ভূঞা নেতাসকলক আহোমৰ প্ৰশাসনৰ উচ্চ পদত পদবী পথ যাচিছিল। অৱশ্যে ভূঞা নেতাসকল এই পদসমূহৰ বাবে উপযুক্তও আছিল। শেষত ক'ব পাৰি যে ভূঞাসকলৰ ৰাজনৈতিক উত্থান আৰু পতনৰ চৰিত্ৰ সম্পূৰ্ণ বেলেগ বেলেগ হ'লেও সমসাময়িক ৰাজনৈতিক পৰিস্থিতিত তেওঁলোকৰ অৱদান যথেষ্ট আছে। তেওঁলোকৰ প্ৰশাসন ব্যৱস্থাৰ বহুতো উৎপাদন আহোম ৰজাসকলে নিজৰ প্ৰশাসন ব্যৱস্থাত গ্ৰহণ কৰা দেখা যায়। এই সময়ছোৱাত বাৰে বাৰে হোৱা তুৰ্কী আফগান আক্ৰমণসমূহ প্ৰতিহত কৰাত ভূঞাসকলৰ অৱদান যথেষ্ট আছে। তদুপৰি মধ্যযুগত ব্ৰহ্মপুত্ৰ উপত্যকাত সামন্তীয় শাসকৰ উত্থানত ভূঞাসকলৰ প্ৰচুৰ অৱদান আছে। অসমীয়া সাহিত্য আৰু সভ্যতালৈ ভূঞাসকলে আগবঢ়োৱা অৱদান লেখত ল'বলগীয়া। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এই ভূঞাসকলৰ পৰিয়ালৰে এজন আছিল। তেওঁলোকে নৱবৈষ্ণৱ আন্দোলনৰ প্ৰচাৰ আৰু প্ৰসাৰতো উল্লেখযোগ্য অৱদান যোগাইছিল। সুদক্ষ যোদ্ধা, সামৰিক সংগঠক, সফল ব্যৱসায়ী আৰু আগ্ৰণুৱা কৃষক হিচাপে এই ভূঞাসকলৰ এটা সুকীয়া পৰিচয় আছে। সুসংগঠিত ৰূপত বসবাস কৰা আৰু নিজৰ মাজত প্ৰতিদ্বন্দ্বিতা থকাৰ স্বত্বেও বহিঃশত্ৰুৰ আক্ৰমণৰ সময়ত সমূহ ভূঞা নেতা একত্ৰিত হৈ শত্ৰুৰ বিৰুদ্ধে থিয় দিয়াটোৱে আছিল তেওঁলোকৰ বৈশিষ্ট্যসমূহ আৰু ভূঞাসকলৰ জাতীয় চৰিত্ৰৰ চানেকি। আজিৰ খণ্ডটি আমি ইমানতে সামৰণি মাৰিছোঁ।
পৰৱৰ্তী খণ্ডটিত আমি স্বৰ্গদেউ ৰুদ্ৰসিংহৰ বিষয়ে কিছু কথা আলোচনা কৰিম। নমস্কাৰ।